ঐতিহ্যবণ্ডিত হাজোৰ সকলো পৌৰাণিক ঠাইৰ ওপৰত আমি এটা ভিডিঅ' চিৰিজ বনাই আছোঁ আমাৰ এই চিৰিজটোৰ নাম হৈছে হাজো দৰ্শন আৰু এই হাজো দৰ্শনৰ প্ৰথম ভিডিঅ'টো আমি হাজোত থকা পুৱামাক্কা দৰগাহৰ পৰা শ্বুটিং কৰিব ওলাইছোঁ এই দৰগাহটোক পুৱামাক্কা বুলি কিয় কোৱা হয় আৰু কোনজন আউলিয়ালৈছিল এই দৰগাহটো এনেকুৱা সকলোবোৰ কথা জানিম আমাৰ এই ভিডিঅ'টোত আৰু এনেকুৱা ভিডিঅ' সম্পূৰ্ণ চাবৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ আমি পুৱামক্কা আহি ইয়াৰ বিষয়ে জানিবৰ কাৰণে স্থানীয় মানুহৰ লগত যোগাযোগ কৰিলোঁ কিন্তু সকলোৱে কথাখিনি ভালদৰে নাজানে বাবে এজন মানুহে আমাক কথাখিনি ক'লে কিন্তু তেওঁ কেমেৰা গোট আহিব লাজ কৰিলে আৰু সেইবাবে আমাক তেওঁ কথাখিনি ৰেকৰ্ডিং যোগাই দিলে আমি সেইখিনি কথা আপোনালোকক শুনাই দিছোঁ এসময়ত গ্যাসুদিন আউলীয়া নামৰ এজন আউলিয়াই সত্তৰজন আউলীয়াক লগত লৈ ইছলাম ধৰ্ম প্ৰচাৰৰ কাৰণে ঘূৰি ফুৰিছিল আৰু এটা সময়ত আহি হাজোৰ গৰুৰাচল পাহাৰত তেওঁলোক উপস্থিত হয় আৰু সেই গৰুৰাচল পাহাৰতে তেওঁলোকে এটা মছজিদ সাজি তেওঁলোকে তাত ধৰ্ম প্ৰচাৰৰ কাৰণে ৰৈ গ'ল সেই সময়ত মহামাৰীৰ কাৰণে এজন এজনকৈ আউলীয়াবিলাক মৰি আছিল আৰু এটা সময়ত গ্যাছন আউলিয়াৰ লগত মাত্ৰ এজনহে আউলীয়া লৈছিল আৰু সেই আউলিয়াজনক গ্যাসুদ্দিন আউলিয়াই কৈছিল যে মোৰ মৃত্যু হ'লে তুমি মক্কাত গৈ এই খবৰটো দিবা আৰু যদি তুমি মৰা তেতিয়াহ'লে মই গৈ খবৰটো দিম এই ডোখৰ বতৰাটো মুঠতে মক্কানগৰত জনাব লাগে আৰু এনেকুৱাকৈ কেইদিনমান যোৱাৰ পিছত গ্যাছদ্দিন আউলিয়াত মৃত্যু হয় তেওঁক সেই মছজিদটোৰ কাষতে জানাজা দি লগৰ আউলিয়াজন মক্কানগৰত গৈ এই ডোখৰ বতৰাটো দিলে আৰু এই ডোখৰ বতৰাটো দিয়াৰ পিছত সেই মক্কানগৰৰ জনাপে এক পোৱা মাটি জুখি হাজোৰ এই গ্যাছদ্দিন আউলিয়া যি ঠাই গ্যাছুদ্দিন আউলিয়াক যি ঠাইত জানাজা দিছিল তাতে মাটিখিনি দিব দিছিল আৰু সেই মাটিখিনি এক পোৱা দিয়াৰ কাৰণটো সোধাত কৈছিল যে মক্কা নগৰৰ চাৰিভাগৰ এভাগ ধৰ্ম হাজোৰ পুৱ মক্কা এই গাছুদ্দিন আউলিয়া চাহেবৰ মাজাৰত থোৱা হ'ল আৰু সেই হিচাপে মাটিখিনি আনি ইয়াত দিয়া হৈছিল আৰু তেতিয়াৰ পৰা এই মাজাৰটোক পুৱ মক্কা মাজাৰ হিচাপে জনা যায় আৰু সেই মাটিখিনি দিয়াৰ পিছত এইটো কথাও কৈছিল যে কোনোবাই যদি সজ কৰাত অসুবিধা পায় তেওঁ চাৰিবাৰ পুৱা মাত আহিলে এবাৰ সজত যোৱাৰ দৰে হ'ব সাজোৰ পোৱা মাত অসমৰ আটাইতকৈ ডাঙৰ উৰুজ পতা হয় আৰু পুৱামাক্কা থকা পাহাৰতে আছে আন আউলীয়াসকলৰ মাজাৰ পুৱামাক্কাৰ লগতে লাগি আছে কালগাজিৰ মাজাৰ আৰু আমি এইবিলাকৰ বিষয়ে যথেষ্টখিনি জানিবলৈ চেষ্টা কৰিছিলোঁ কিন্তু আমি তেনেকুৱা ইনফৰ্মেশ্যন দিয়া মানুহ নাপালোঁ আমি দেখি থকা পুৱামাক্কা দৰগাহত দুটা পবিত্ৰ গাঁথনি আছে এটা হৈছে চুলতান গিয়াজুদিন আউলিয়া দৰগাহ আৰু আন এটা হৈছে দৰগাঁৰ সন্মুখত থকা মছজিদটো এই দৰগাহটো অসমৰ কামৰূপ জিলাৰ হাজোৰ গৰু আচৰ পাহাৰৰ শীৰ্ষত অৱস্থিত ঐতিহাসিক সূত্ৰৰ পৰা জনা যায় যে চুলতান গিয়াচদ্দিন আউলিয়া সেই সময়ৰ কামৰূপৰ ৰাজ্যপাল আছিল আৰু লগত সেনা প্ৰধানো আছিল আৰু তেওঁ উচ্চ পদবীৰ চুফী খন্ত আছিল স্থানীয় তথ্য অনুসৰি তেওঁ সেই সময়ৰ কামৰূপত ইছলামৰ প্ৰাৰম্ভিক প্ৰচাৰকসকলৰ ভিতৰত এজন আছিল এই দৰগাহটোত থকা মছজিদটো মোগল সম্ৰাট শ্বাহজাহানৰ সাহসত নিৰ্মাণ কৰা হৈছিল এই দৰগাহৰ মছজিদৰ দেৱালত এখন শিলৰ ফলক লগোৱা আছে য'ত আৰবী ভাষাত দুইশাৰী আৰু পাৰ্চী ভাষাত তিনি শাৰী কথা লিখা আছে ফলকখনত আৰৱী ভাষাত দৰুদ আৰু পবিত্ৰকৰণৰ আয়াত লিখা আছে পাৰ্চী ভাষাত লিখা কথা অনুসৰি সম্ৰাট চাহ জাহানৰ ৰাজত্ব কালত আৰু ৰাজকুমাৰ চুজাৰ দায়িত্বত কামৰূপৰ ফৌজদাৰ আৰু সন্ত শাহ নিয়ামতুল্লাৰ শিষ্য লুতুল্লা চিৰাজীৰ দ্বাৰা মছজিদটো ষোল্লশ সাতাৱন্ন খ্ৰীষ্টাব্দত ৰমজান মাহত নিৰ্মাণ কৰা হৈছিল পিছৰ সময়ত আহোম শাসনকালত এই দৰগাহটোক বৰ মোকাম বা ডাঙৰ ধৰ্মীয় স্থান বুলি জনা গৈছিল স্বয়ং ৰজা লক্ষ্মীসিঙই আনৰ হাজিফাকীৰ যি এজন পাৰ্চী পৰিহায়ক আছিল তেওঁক এই মোকামৰ প্ৰবন্ধক হিচাপে নিযুক্ত কৰে আৰু ইয়াৰে অধিকাৰ ক্ষেত্ৰৰ অধীনৰ ভূমিৰ মুঠ উপাৰ্জনৰ পৰা ৰাজহৰ এক চতুৰ্থাংশ সম্ভৱতঃ এই এক চতুৰ্থাংশ দিয়াৰ বাবে এই জেগাক পুৱা মোকাম বুলি কোৱা হৈছিল যাৰ পৰৱৰ্তী নাম পোৱা মোকা হৈছিল আমি কোৱা এই কথাখিনি দৰগাহৰ ভিতৰত লিখা এখন আমি ফলকত দেখিবলৈ পাইছিলোঁ সেইখিনি কথা আমি আপোনাক ইংৰাজীৰ পৰা অসমীয়াত অনুবাদ কৰি কৈছোঁ হাজোৰ পুৱামক্কা দৰগাহ আৰু মছজিদ বহুত পুৰণি যদিও বৰ্তমান সময়ত আমি দেখি থকা মছজিদৰ গাঁঠনিটো ঊনৈছশ পঁচিছ চনত কৰিছিল আৰু ঊনৈছশ আশী চনত ইয়াৰ পুনৰ নিৰ্মাণ কৰা হৈছিল এই মছজিদত লগোৱা মাৰ্বল বা অন্য কাম বৰ্তমান সময়ত নতুন নতুন সংযোগ কৰি থকা হৈছে আমি পুৱামক্কা আৰু গিয়াছুদ্দিন আউলিয়াৰ বিষয়ে যিখিনি পাৰি সিমান তথ্য উলিয়াব চেষ্টা কৰিছিলোঁ কিন্তু আমি মানুহৰ পৰা যিখিনি শুনিলোঁ বা দৰগাহৰ ফলকত যিখিনি দেখিলোঁ তাৰ পৰা আপোনালোকক কৈছোঁ যদি কিবা ভুল হৈছে আমাক তাৰ বাবে ক্ষমা কৰি দিব আৰু আমি আগলৈ চেষ্টা কৰিম ইয়াৰ ইয়াৰো ডিটেইল কথাখিনি জনোৱাৰ বাবে